নমস্কাৰ প্ৰিয় গ্ৰাহকসকল, সকলোকে শুভেচ্ছা জনাইছোঁ অঙঠা পৰিয়ালৰ তৰফৰ পৰা। আজি দেখুৱাইছোঁ ভোট জলকীয়াটো আমাৰ এনেধৰণে কাম হয়। ভোট জলকীয়াখিনি সেই আহিছিল কাৰ্বি আংলঙৰ পৰা, আৰু এনেধৰণে ভোট জলকীয়া আমালৈ আহে। আৰু কাৰ্বি আংলঙৰ জলকীয়াৰ ভোট জলকীয়াৰ যিটো সোৱাদ, সেইটো অকণমান বেলেগ ধৰণৰ হয়। আৰু এনেকৈ আমাৰ কাটিং কৰা হয়, কাটিং কৰি পেলাই আমি এনেকৈ ষ্টক কৰোঁ, তাৰপিছত শুকুৱা হয়। আমাৰ শুকুৱাই বিভিন্ন কাৰিকৰী কাম কৰা হয়। আমাৰ অঙঠাৰ যিসকলে মেনুফেকচাৰ কৰে, কাৰিকৰী কাম কৰাৰ পিছত আমাৰ এনেকুৱা ধৰণৰ পেকিং ওলায়। আৰু 50 টকাৰ পৰা আমাৰ ইয়াত পাব এনেকুৱা বাঁহ গাজৰ সৈতে ভোট জলকীয়া আছে। এতিয়া নতুনকৈ বনি আছে ভোট জলকীয়াৰ সৈতে নেমু আচাৰ, খুব জনপ্ৰিয়, খুব ভাল পায় মানুহে। আৰু ভোট জলকীয়া আচাৰসমূহতো আছেই, 50 টকাৰ পৰা আমাৰ পাব। আৰু বাঁহ গাজ ভোট জলকীয়া 40 টকাৰ পৰা পাব, লগতে নেমু ভোট জলকীয়া যিটো আছে সেইটো 30 টকাৰ পৰা পাব। এনেধৰণৰ পেকিং কিছুমান আমাৰ হয়। আৰু এটা কথা, যিমানে পুৰণা হয় তিমানে এটা সোৱাদটো বেলেগ এটা হয়। আৰু তেনেকৈ বহুত ভাল ৰেছপঞ্চ আমি পাইছোঁ ভোট জলকীয়া, যিহেতু আমি ভাৰতবৰ্ষৰ যিকোনো ঠাইলৈ পঠাওঁ আৰু বাহিৰলৈও পঠিওৱা হয়। ইয়াতে যোগাযোগ নম্বৰ থাকিব, আপোনালোকে অনলাইন অৰ্ডাৰ কৰিব পাৰে হোৱাটছআপৰ জৰিয়তে। সকলোকে ধন্যবাদ জ্ঞাপন কৰিলোঁ।